সকলকে স্বাগতম জানাইছো অন্য এক নতুন ভিডিও লৈ সিদ্ধার্থ তেজপুৰলৈ। তো আজি মই আছো পথাৰৰ পৰিবেশত, পথাৰত আছো, পথাৰত দাউনিয়ে ধান কাটি আছে, আমাৰ পথাৰ ধান মানে পকিলে আৰু। ইফালে গোবিন্দ, ইফালে পৰি আহি আছে। চাওঁ, ইফালে চাওঁ। গোবিন্দকটো সকলোৱে চিনিয়ে পায়, মোৰ জেঠাইৰ ছোৱালীৰ ল'ৰা হয় আৰু এজনী মোৰ ছোৱালী পৰি, মানে ককায়েকে ভনীয়েকক দেখুৱাই দেখুৱাই লৈ আহি আছে। চাওঁচোন ইহঁতে কি কৰে, চাওঁ। ঐ পানী হেৰি নকৰাবি, লেতেৰা। গোটেইখিনি আমাৰ নগৰীয়া গাঁৱৰে পথাৰ হয়, কাৰোবাৰ ধান পকিছে, কাৰোবাৰ পকা নাই, ঠিক তেনেকৈ আছে। আৰু দেউতা সেইফালে কাম কৰি আছে, বিৰিয়া বান্ধি আছে। আৰু ইফালে সৰু নদী এখন বৈ গৈ আছে। ইয়াতে মাছ চাছ কেঁকুৰা চেকুৰা বহুত ওলায়, মাছ কেঁকুৰা কুচিয়া হেন তেন বহুত কিবা কিবি ওলায়। আৰু ইফালে দাৱনীয়ে ধান কাটি আছে। আমাৰ পৰি লাহে লাহে মাত ওলাইছে আৰু মুখৰ পৰা, মাত ফুটিছে আৰু ন গোবিন্দ। এলিফেন্ট আহে ধান খাবলৈ, এলিফেন্ট আহে ইয়াত। ধান খায় কয়ে, ভয় লাগে। দেখিছে আমাৰ পৰি লাহে লাহে মাত ফুটিছে আৰু এটা দুটা, দুবছৰ হৈ গ'ল না সেইটো কাৰণে ন। ধান হয় ৰাইজ, কি হয় এলিফেণ্ট উ কৰে দেই। আমাৰ পৰি দুবছৰ হোৱাৰ পিছত প্ৰথমবাৰ পথাৰত আহিছে ধান পকাৰ দিনত। আৰু এইবছৰে যেতিয়া ধান ৰোৱা আহিছিলে সেইটো সময়তো আহিছিল,
আৰু আজি আহিছে ধান পকাৰ সময়ত মানে ধান ৰোৱাৰ পকা দুটাও পাই গৈছে আৰু এক্সপেৰিয়েন্স কৰাই দিছো আৰু ন আপোনালোকক মই জনাবলৈ পাই বহুত নথৈ আনন্দিত হৈছোঁ যে মোৰ সিদ্ধাৰ্থ তেজপুৰ ইউটিউব চেনেলটো সম্পূৰ্ণ 1000 ছাবস্ক্ৰাইবাৰ কেতিয়াবাই হৈ গ'ল আৰু 4000 ঘণ্টাও কেতিয়াবাই হৈ গ'ল আৰু মনিটাইজ হৈ গ'ল মোৰ চেনেলটো জনাবলৈ পাই বহুত সুখী হৈছোঁ এয়া অকল আপোনালোকৰ মৰম চেনেহ ছাপৰ্ট আৰু মোক ভাল পোৱাৰ কাৰণে এইখিনি সম্ভৱ হৈছে আপোনালোকৰ জৰিয়তে তো সকলোকে সকলো ৰাইজক বহুত বহুত ধন্যবাদ দিছোঁ এনেকৈ মৰম দি যাব আৰু ময়ো যাতে সমাজৰ কাৰণে কিবা এটা কৰিব পাৰোঁ সেয়া মই সদায় চেষ্টা কৰি থাকিম আৰু মই এনেকুৱা ধৰণৰ ভিডিঅ' বনাব বিচাৰোঁ সদায় যে মোৰ ভিডিঅ'ৰ দ্বাৰা যাতে কোনো এজন বেয়া নহয় বা মোৰ ভিডিঅ'ৰ দ্বাৰা কাৰো ওপৰত বেয়া প্ৰভাৱ পৰিব নালাগে সেইবোৰ লক্ষ্য মই সদায় ৰাখোঁ আৰু ময়ো আপোনালোকে যেনেকৈ মৰম চেনেহ দি মোৰ চেনেলটো আগবঢ়াই নিছে ঠিক তেনেকৈ ময়ো আপোনাৰ মোৰো কিছুমান দায়িত্ব আছে ময়ো সমাজৰ কাৰণে যাতে কিবা এটা কৰিব পাৰোঁ এনেকৈ আগলৈ মৰম দি যাব মৰম চেনেহ দি যাব আৰু বিশেষকৈ ইউটিউব চেনেলটো মনিটাইজ হৈ গ'ল যিহেতু পইচা পোৱা নোপোৱাটো পাছৰ কথা সেইটো পাছত আহিব মনিটাইজটো হৈ গ'ল সেয়া মোৰ মেইন লক্ষ্য আছিল মনিটাইজটো হৈ যোৱাৰ পাছত পইচা কেতিয়া আহে কেতিয়া নাহে এইবোৰ মোৰ একো মতলব নাই আহিলেও আহিব নাহিলেও নাই পইচা কিন্তু মনিটাইজে হৈ গ'ল আপোনালোকৰ মৰম চেনেহৰ কাৰণে ছাপৰ্টৰ কাৰণে এয়া মোৰ কাৰণে বহুত মানে ডাঙৰ এটা এচিভমেণ্ট বুলি ক'ব লাগিব আৰু এতিয়া পথাৰত আহিছোঁ যে যিহেতু পথাৰ ধান কাটি শেষ হোৱাৰ পাছতে আমাৰ আকৌ মাঘ বিহু আৰম্ভ হৈ যাব ডিচেম্বৰ জানুৱাৰী মাঘৰ প্ৰত্যেক 14 তাৰিখৰ পৰাই মাঘৰ বিহু ষ্টাৰ্ট হয় এদিন বা দুদিন থাকে কিছুমানে এদিনীয়া মানে কিছুমানে দুদিনীয়া মানে ঠিক তেনেকৈ আমাৰ গাঁৱত এদিনীয়া হয় ভোজ ভাত খোৱা হয় সমূহ ৰাইজৰ লগতে আৰু বিহুঘৰ জ্বলোৱা যিহেতু প্ৰথা এটা আছে সেইবোৰ জ্বলোৱা হয় বিহুঘৰ গতিকে ধান শেষ হোৱাৰ পাছতে আমাৰ মাঘ বিহু আৰম্ভ হৈ যায় আৰু সেয়াই আমাৰ অসমৰ পৰম্পৰা আৰু ধানখিনি প্ৰায় আৰু 4-5 বিঘামান কাটিব আছে সেইখিনি শেষ হোৱাৰ পাছতে আমাৰ ধান কটা মাৰা গোটেইখিনি আজৰি হৈ যাব আৰু গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব এয়া আছিল গাঁৱলীয়া ব্লগ বেলেগে ব্লগিং কৰে চহৰত টাউনত বা অন্যান্য নতুন নতুন জেগাত যিহেতু মোৰ মনিটাইজ হৈ গ'ল ময়ো এতিয়া লাহে লাহে আপোনালোকক নতুন নতুন জেগা নতুন নতুন এক্সপেৰিয়েঞ্চ নতুন নতুন নলেজ দিবলৈ মই চেষ্টা কৰিম সদায় তাকে কৈ আজিৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ বাই বাই